হেল্লো ফ্ৰেণ্ডছ, মই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা নতুন ভিডিঅ'। ভিডিঅ'টোত আমি আলোচনা কৰিম অসমৰ সাধাৰণ জ্ঞানৰ বিষয়ে। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। হৈছে অসম শব্দটো সংস্কৃত অসমা শব্দৰ পৰা অনা হৈছে। ইয়াৰ অৰ্থ কি? ইয়াৰ অৰ্থ হৈছে অতুলনীয়। 2011 চনৰ লোকপিয়ল অনুসৰি অসমৰ মুঠ জনসংখ্যা কিমান এইটো নিশ্চয় সকলোৱে জানেই আৰু ভালদৰে এইটো মনত ৰাখিব। ভালদৰে যিকোনো পৰীক্ষাতে আহি থকা দেখা যায় মুঠ জনসংখ্যা হৈছে 2011 চনৰ লোকপিয়ল অনুসৰি মুঠ জনসংখ্যা হৈছে 3,11,69,272। তাৰপিছত দ্বিতীয় প্ৰশ্নটো হৈছে 2011 চনৰ লোকপিয়লৰ সমীক্ষা অনুসৰি অসমৰ ভিতৰত সৰ্বাধিক জনসংখ্যা থকা জিলাখনৰ নাম কি? জিলাখন হৈছে নগাঁও জিলা। এতিয়া আহিছোঁ 4 নম্বৰ প্ৰশ্নলৈ। 2001-2011 চনৰ ভিতৰত অসমৰ জনসংখ্যাৰ বৃদ্ধিৰ শতকৰা হাৰ দিছে 16.93। 16.93 বুলিও কোৱা হয়। 5 নম্বৰ প্ৰশ্নটো হৈছে 2011 চনৰ লোকপিয়ল অনুসৰি অসমৰ শিক্ষিত হাৰ কিমান? ইয়াত দিছে 73.18। অসমৰ কোন জিলাত পুৰুষ মহিলা অনুপাতৰ হাৰ সৰ্বাধিক? গোৱালপাৰা। মনত ৰাখিব এইখিনি গোটেই 2011 চনৰ লোকপিয়ল অনুসৰি দিয়া তথ্য হয়। অসমৰ পুৰণি নাম কি এইটো নিশ্চয় সকলোৱে জানে, কামৰূপ আৰু প্ৰাগজ্যোতিষপুৰ। 2001 চনৰ লোকপিয়ল অনুসৰি অসমত মহিলা আৰু পুৰুষৰ জনসংখ্যাৰ শতকৰা হাৰ কিমান? 52% হৈছে মহিলাৰ, পুৰুষৰ 48% হৈছে মহিলাৰ। 2011 চনৰ জাতীয় সংগীতটোৰ নাম কি আৰু ইয়াৰ ৰচক কোন? অসমৰ জাতীয় সংগীত হৈছে অ মোৰ আপোনাৰ দেশ, ৰচক লক্ষ্মীনাথ বেজবৰুৱা। অসমৰ জাতীয় প্ৰতীক হৈছে এশিঙীয়া গঁড়। অসমৰ কোন জিলাত গৰম পানীৰ উহ আছে? গোলাঘাটত। বদৰপুৰ উত্তৰ পূব ৰেলৱেৰ এটা বৃহৎ জংচন এই অসমৰ কোন জিলাত অৱস্থিত? কৰিমগঞ্জ জিলাত। অসমৰ মাটিকালিয়ে দেশৰ সৰ্বমুঠ মাটিকালিৰ শতকৰা কিমান ভাগ আগুৰি আছে? 2.39%। অসমৰ মুঠ মাটিকালি কিমান? 78,438 বৰ্গ কিলোমিটাৰ। অসমৰ বিধানসভাৰ মুঠ আসনৰ সংখ্যা কিমান? 126খন। লোকসভাত অসমৰ সদস্যৰ সংখ্যা কিমান? 14জন। অসমৰ বিধানসভাৰ মুঠ আসন হৈছে 126খন আৰু লোকসভাৰ মুঠ আসন হৈছে 14খন। অসমৰ পৰা কিমানজন সদস্যক ৰাজ্যসভালৈ নিৰ্বাচন কৰি পঠিওৱা হয়? 7জনো পঠিওৱা হয় বুলি দিছে। ধন্যবাদ। যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে মোৰ ভিডিঅ'টো লাইক, কমেণ্ট আৰু বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব। থেংক ইউ।